বেছি দিন নাই, মাত্ৰ আঢ়ৈ মাহৰ পিছতেই মুকলি হ'ব বহু বছৰ জোৰা সংগ্ৰাম আকাংক্ষাৰ ফল অযোধ্যাৰ ৰাম মন্দিৰ। 2024ৰ 22 জানুৱাৰীত আনুষ্ঠানিকভাৱে উদ্বোধন কৰা হ'ব অযোধ্যাত নিৰ্মাণ হৈ থকা ৰাম মন্দিৰ। আৰু সেইবাবেই ব্যস্ততা বাঢ়িছে অসমৰ এগৰাকী শিল্পী ৰঞ্জিত মণ্ডলৰ, কিয়নো এই ৰঞ্জিত মণ্ডল ব্যস্ত হৈ পৰিছে ৰাম মন্দিৰত স্থাপন কৰিবলগীয়া মূৰ্তি নিৰ্মাণত। ৰাম কথা কুঞ্জ, যিটো মানে ৰাম মন্দিৰৰ আগতে এটা কৰিডৰ নামত এটা ৰামকথা কুঞ্জৰ নামত এটা কৰিডৰ বনিব, যিটোৰ মাজতে ৰামায়ণৰ যিমান দৃশ্য আছে, যেনে এই পুত্ৰষ্টি যজ্ঞৰ পৰা ৰাজ্যাভিষেক মূৰ্তি কমপ্লিট, মানে স্ক্ৰিপ্ট মূৰ্তি এটা এটা স্ক্ৰিপ্ট হ'ব, যিটোৰ মাজত এটা স্ক্ৰিপ্টৰ মাজতে 4টা 5টা 10টা এনেকুৱা মূৰ্তি হ'ব, যিটো ৰামে কেনেকুৱাভাৱে গৈছে বা ৰামে জন্মৰ পৰা কেনেকুৱা মানে চিষ্টেম কৰিছে বা গুৰুৰ শিক্ষা, তাৰপিছতে বনবাস যাৱা, এই তাৰপিছতে ৰাৱণ বধ, এনেকুৱাভাৱে মূৰ্তি মানে আছে। অসমৰ শিলচৰৰ এইগৰাকী শিল্পী ৰঞ্জিত মণ্ডল 2013ৰ পৰাই ৰঞ্জিত মণ্ডলৰ পৰিয়াল ব্যস্ত হৈ আহিছে ৰাম মন্দিৰৰ মূৰ্তি নিৰ্মাণৰ কামত। ৰাম কথাকুঞ্জ শিতানত সন্নিৱিষ্ট হৈছে এই মূৰ্তিসমূহ। প্ৰভু ৰামচন্দ্ৰৰ জন্মৰ আগৰ কিছু সময়ৰ পৰা ৰামৰ শৈশৱ, কৈশোৰ, বিবাহ, সীতাহৰণ আদি বিভিন্ন কাহিনীৰ আলমত নিৰ্মাণ কৰা হৈছে এই বিভিন্ন মূৰ্তিসমূহ। ৰঞ্জিত মণ্ডলৰ লগতে তেওঁৰ পিতৃ নাৰায়ণ মণ্ডল আৰু তেওঁৰ কণমানি পুত্ৰ সন্তানো এই সমগ্ৰ প্ৰক্ৰিয়াটোত জড়িত হৈ পৰিছে। কাম হৈছে পুত্ৰষ্টি যজ্ঞৰ পৰা আমাৰ ৰাৱণ মানে সীতা হৰণ কৰি আছে, এইটো মোৰ মানে কমপ্লিট হৈছে। আর এতিয়া আমার মোটামুটি 50% কাম রেডি হয়েছে। আমার এই মাইনাক নদী, মাইনাক সমুদ্রের মাজতে যে মাইনাক পর্বত আছে, এইটির মাজতে হনুমানের টাচ করতে একটা মূর্তি, এত ইমানখানি মানে করে আছো, এটা কাম চলি আছে। রঞ্জিত মণ্ডলের এই কীর্তিয়ে নিশ্চিতভাবে গৌরবান্বিত করেছে অসম তথা অসমিয়াক। ব্যুরো রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট।